হ্যালো ফ্রেন্ডস, ওয়েলকাম টু আওয়ার চ্যানেল। আজি আমি হলিউডৰ সিনেমাবোৰ দেখুৱাৰ দৰে তাৰ মুখস্থ হলিউড ষ্টাইলত বনাবলৈ গৈ আছোঁ। চ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। প্ৰথমতে আপুনি আপোনাৰ তাৰ মুখস্থ আপডেট এণ্ড আপগ্ৰেড কৰি ল'ব। তাৰ কাৰণে আপোনালোকে কামাণ্ড মাৰিব পেকেজ আপডেট এণ্ড আপগ্ৰেড। ইয়াৰ পিছত অলপ ৱেইট কৰক, আপোনালোকে আপডেট এণ্ড আপগ্ৰেড হ'বলৈ দিয়ক। আপোনালোকক সুধিছে য়েছ এণ্ড ন', আপোনালোকে য়েছৰ কাৰণে ৱাই টাইপ কৰি এণ্টাৰ মাৰক। এতিয়া আপোনালোকৰ তাৰ মুখস্থ আপডেট এণ্ড আপগ্ৰেড হৈ গ'ল। চ' আপোনালোকে আপোনালোকৰ তাৰ মুখস্থ হলিউড ষ্টাইলৰ বনাবলৈ হ'লে আপোনালোকে টাইপ কৰক পেকেজ ইনষ্টল হলিউড, তাৰপিছত আপোনালোকে এণ্টাৰ মাৰক। আপোনালোকক সুধিছে য়েছ এণ্ড ন', চ' চিম্পলি ৱাই টাইপ কৰক য়েছৰ কাৰণে। চ' এইটো ইনষ্টল হ'বলৈ দিয়ক, আপোনালোকে অলপ ৱেইট কৰক। চ' আমাৰ পেকেজটো ইনষ্টল হৈ গ'ল। পেকেজটো ৰান কৰিবৰ কাৰণে আপোনালোকে টাইপ কৰক হলিউড এছ 30, তাৰপিছত এণ্টাৰ মাৰক। পেকেজটো ৰান হ'ব, আপোনালোকে চাই থাকক। আপোনালোকে দেখিছে হলিউড ষ্টাইলৰ হৈ গ'ল একদম, আপোনালোকে নিশ্চয় দেখিছে স্ক্ৰীণত। ৱাও, আমার হলিউড স্টাইল হয়ে গেল। আপোনালোকে ইয়াত হেল্প ক্লিক কৰি আপোনালোকে চাব পাৰে। ইয়াৰ পিছত আপোনালোকে এইটো কেনেদৰে ৰান কৰিব পাৰে, তাৰপিছত আপোনালোকে ফিল্টাৰ ক্লিক কৰি ফিল্টাৰ কৰিব পাৰে, তাৰপিছত আপোনালোকে নাইচ কিল ডিপ কৰি চেচনটো কিল কৰিব পাৰে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব।